Hello viewers, good morning and welcome to my channel Dankasi. Aji heya thuta je mu bahut deri ho gol ekdom rati pa eta 10 tai baje lage karon kali rati hute bahut time ho gisle mar lor kotha thara barote mar na alo khunkala uthile khai meli achi hol moi eta go pele sa kap kham moi no ekune khao তাকে ইমান দিগদার হয় নহয় রাতি দেরিকে হলে আপনালোক বাৰ রাতি দেরিকে হলে হুনকালে উঠিব পাৰে নে মই যে একদম নৰ যদি অৱশ্যে কালি ৰাতি 12টাও নহয় আপোনালোক 3টা বাজে বহল মই ৰাতিপা 3টা বাজি মাহলত কথা পাতি মানে তাইছত আহি বলে আৰু অলপমান কাম কৰিব লগা আছিল গুটে বস্তু সুসু সামৰিব লগা আছিল 3টা বাজে বলগা হ'ল সো এটা উঠিব পলে যাও বাকিখিনি কি কৈ পেলাই কাম খামখিনি কৰি আজৰি হৈ লওঁ কেইটা আকৌ লগ পাই আছো এয়া আমি গা চা ধুই মেলি আজৰি হৈ আহিলোঁ মায়ে মই এতিয়া খানা বনোৱাত লাগিছোঁ এইফালে পাপায়ে দিওঁ চাকি লগোৱাত আৰু আজি আমাৰ খানা হ'ব বাৰীৰ অমিতা আছিলে যিমানবোৰ অমিতা আছে নহয় ভাগ্য ইমানে বেয়া চব পকা পকা এইকেইটাতো বাহিৰ ফাকৰ পৰাও পকা এইটো খাৰ বনাবলৈ মায়ে ৰেডি কৰিছিলে খাৰ বনোৱা অমিতাটো পকি থাকিলে এতিয়া মানে কি হয় নাজানো সেইকাৰণে মায়ে বেঙেনা কাটিছে আৰু আটাইতকৈ ধুনীয়া বস্তু দেখাম দেই এইকেইটা কি হয় কওকচোন আপোনালোকে কি হয় কওক বাৰু ভোট জলকীয়া যেন লাগিছে হয়নে নহয় ভোট জলকীয়া নহয় এয়া হ'ল আমাৰ ঘৰৰ বাৰীত লগা কেপচিকাম ইমান মৰম লগা নহয় এইকেইটা দেখোন খাবলৈকে মন নাযাব হয়নে কওকচোন এইকেইটা হ'ল আমাৰ বাৰীৰ ভেজিটেবলছ এণ্ড ফ্ৰুটছ পকা অমিতা এইকেইটা হ'ল কেপচিকাম মই আপোনালোকক বাৰীখন এবাৰ দেখাইছিলোঁ আকৌ দেখাম বাৰু আৰু এইকেইটা হ'ল ধুনীয়া ধুনীয়া ভেণ্ডি ভাত বনাই হওক হ'ল খাবলৈ আহিছোঁ দিওঁৱে আমলেট বনাবলৈ গৈছে সি মানে তাৰ সেইটো ডিউটি থাকে সি নিজেও নিজৰ আমলেটটো আৰু বাকীবিলাকৰ কাৰণে আমলেটটো সি বনাব মোক বনাবলৈ নিদিয়ে বা ঘৰত যোনে থাকক কেতিয়াও বনাবলৈ নিদিয়ে এতিয়া সেইকাৰণে সি নিজৰ ডিউটিত গৈছে পাপায়ে কণী ৰেডি কৰি দিছে সি বনাই আছে আৰু আজি আমাৰ খানা হৈছে এয়া বুট দালি মচুৰ দালি আৰু কচু দি পেলাই বনাইছোঁ টেঙা দিয়া দালি হয় ভাত আৰু এইখন হৈছে বেঙেনা আলু কুন্দুলিৰ এখন শুকান চব্জি আৰু এয়া অমিতাৰ জালুক দিয়া মায়ে আচলতে খাৰ দিয়া অমিতা বনাবলৈ ৰেডি কৰিছিলে কিন্তু অমিতা গোটেইখিনিয়ে পকি থাকিলে আৰু অমিতা পকি গ'লে মিঠা হৈ যায় তেতিয়া খাৰ খাবলৈ ভাল নহয় সেইকাৰণে মায়ে বোলে এনেকৈ বনাই দিয়া সেইকাৰণে মই এনেকৈ বনাই দিছোঁ এতিয়া আমি সবে খাই লওঁ খাই লৈ পেলাই আকৌ আপোনালোকৰ লগত কথা পাতিম আমি অলপ ওলাই যাওঁ পাপায়ে লৈ গৈছে কিবা এটা দিয়ে বোলে গিফ্ট আমাৰ এনিভাৰ্চাৰী হেৰি আছে তাৰ কাৰণে গিফ্ট দিয়ে চ' পাপাই গাড়ীও দিয়ে আছে মা নাযায় দিওঁ মই আৰু পাপা আজি আকৌ পাপায়ে মই ৰাতি ৰাতি পুৰা পাপায়ে আজি মোলৈ গিফ্ট ল'লে মই আপোনালোকক আজি নেদেখাওঁ এইটো আমাৰ এনিভাৰ্চাৰী আগে আগে দেখাম কি দিলে আৰু এয়া পুখুৰী পাৰৰ ফালে অকণমান খোজকাঢ়ি আহিছোঁ আমি আগে আগে সি গাড়ী ওচৰ পাই পেলাই আহিছোঁ তুমি কি এইকেইদিন ঘূৰি ফুৰিব পাৰি ফুটফুটি ন লচি লোৱা ককালে এটা তোমালে এটা মোলে এটা আইতাই লচি নাখায় আইতালে বেলেগ তুমি লোৱাচোন আজি বজাৰত মানে গাড়ী ৰখাবলৈ জেগা নাই সেইকাৰণে ৰংঘৰ চাৰিআলিত আহি পেলাই চব্জি বজাৰ আৰু এফালে চিপ্ছ কিনিবলৈ ঘূৰি ফুৰিছে এটাই আজি আজি টাউনত গাড়ী থ'বলৈ জেগা নাই ন ৰংঘৰ চাৰিআলি জিলা বাদ হৈ গৈছেগৈ আজি নোখোৱা নেকি তুমি পাপাই নাখালে মই খাই দিলোঁ আপুনি নাখায় বজাৰ যা কৰি আহি মেলি ভাগৰ লাগি গ'লগৈ ইমান গৰম নহয় পগলা কৰি দিছে দেই ইয়াত মই বিৰাট গৰম পাইছোঁ অকল মুচলগৈ এতিয়া আৰু এইটো সময়ত কি হয়
আমাৰ মায়ে ইয়াত একদম আৰামছে বহি লৈ পেলাই একদম মানে চিৰিয়েল চাই থাকে। এতিয়া মাৰ ফেভৰেট চিৰিয়েল কি কি দি আছে কৈ দিয়কচোন। এই ক'বলৈ নাই, যা এফালৰ পৰা চাই থাকো আৰু দহটা বজালৈকে। কোনখন আটাইতকৈ ভাল লাগে? চব ভালে, মায়ে মানে পুৰা 8টা বজাৰ পৰা 10টা বজালৈকে ৰং অকল ৰঙত চাই নে গোটেইখন যায়, গোটেইকেইটা চেনেল ৰামধেনু চাওঁ কেইটামান চেনেলত এই গোটেইখনতে চাই থাকে আৰু ধুনীয়াকৈ। আৰু যিকেইখন বাকী থাকি যায় নহয়, যদি কেনেবাকৈ আলহী আহিলে বা কিবা কথা হৈছে হ'লে পিছদিনাখন মোবাইলত চাই লয় আৰামছে। আৰু আজিকালি অসমীয়া চিৰিয়েলবোৰ ইমান ভাল হৈছে, এক্টৰ এক্টৰবোৰ ইমান ভাল ভালকৈ কৰে, হয় নতুনবিলাকেও ভালকৈ কৰে, চায়ে থাকোঁ, সেইকাৰণে কাহিনীও ভাল। আৰু মই ইয়ালৈ আহিলে চাওঁ, ঘৰত চাবলৈ নাপাওঁ কাৰণ এইফালে ই নিদিয়ে, তাৰপিছত ভাস্কৰেও নিদিয়ে, আৰু মানে সিহঁতি নিজৰ ইয়ালৈ আহিলে মাৰ লগত ময়ো বহি যাওঁ চাই পেলাই, তাৰপিছত চাই পেলাই আজৰি হোৱাৰ পাছতে আৰু গৈ পেলাই খানাটো বনাওঁ। আজি আমাৰ চিম্পল খানা বনিব ন, পাপাৰ ফৰ্মাইজ, পাপাই কণীয়া লুডম খাই খুব ভাল পায়, আজি সেইকাৰণে কণীয়া লুডম বনাবলৈ কৈছে। কণীয়া লুডম ভাত আৰু লগত চব্জি এখন বনালে বনালোঁ, নবনালে নাই আৰু, কিবা এখন বনাব লাগিব চাগে ন মা, নবনালে কেনে চব্জি খাব লাগে ন, চব্জি এখন বনাম নহ'লে পিটিকা কিবা এটা বনাম আৰু হৈ যাব। আৰু এইটো কি হ'ল, ইয়াত আহি উলমি গ'ল আহি যে আজি সোনকালে বনোৱা, কাইলৈ যাব লাগিব, কাইলৈ যাব লাগিব, কাইলৈ আকৌ নিয়ৰ কান্দিবলৈ ৰাতিপুৱাতে যাব লাগিব, তাৰ কাৰণেও ৰেডি হ'ব। আৰু পাপা গৈছে এতিয়া গধূলি ওলাই গৈছে তাছ খেলিবলৈ, পাপাহঁতৰ লগৰ গোটেইকেইজনমান আছে বয়সীয়া, একে বয়সৰ আৰু, গোটেইকেইজনে লগ লাগি পেলাই মানে খেলে অকণমান আৰু, অকণমান আমাৰ এঘণ্টামান খেলি পেলাই গুচি আহে। আমাৰ ইয়াক এইটো এনেকৈ এক থাপ কাণ চেপা দুটামান লাগে। মই আচলতে পাহৰিয়ে গৈছিলোঁ কাইলৈ যে নিউয়ৰ্ক ৰাতিপুৱাতে আনিব লাগিব, সেইকাৰণে ভাবিছিলোঁ মানে খানাটো আমাৰ ৰাতি ইয়াত দেৰিয়ে হয়, 10টা চাৰে 10টা বাজি যায়গৈ, সেইকাৰণে মই ভাবিছিলোঁ ডিম বইল কৰি থ'লোঁ, আলু বইল কৰি থ'লোঁ, বোলো লাহে লাহে আহি কৰিমহে, তাৰপিছত এতিয়াহে সোনকালে খালেহে আকৌ সোনকালে 10টা বজাত বোলে ৰাতিপুৱা 7টা বজাত যাব লাগিব, মানে 5:30টামানতে উঠি অন্তত কিবা এটা খাই যাব লাগিব ৰাস্তাত খোৱাতকৈ, সেয়া কৰি মেলি তাৰপাছত আজি অলপমান আগবঢ়াই থ'ব লাগিব। ৰাতিপুৱা চিম্পুলকৈ পৰঠা আৰু আচাৰ খাই যাম, চাহ কাপটো লাগিবই নহ'লে ৰাস্তাত বৰ দিগদাৰ হয়। তাকে এতিয়া আজি বনাইছোঁ, মাহঁতে ফাৰ্মৰ পৰা পাপায়ে হাঁহৰ কণী আনি দিছিলে, হাঁহৰ কণী দি কণী আলু দম, ভাত কেৰেলা ভাজি এখন বনাম শুকানকৈ আৰু ভাত। মই এয়া বনাই আছোঁ আৰু পাপাই সেইফালে দিওঁ পঢ়াবলৈ লাগিছে, সি পলাইছে কিন্তু পাপাই বোলে অকণমানটো পঢ় সি মানে এক্সাম শেষ হোৱা পাছৰ পৰা কিতাপৰ ওচৰলৈ যোৱাই নাই, মানে পাপাই কৈছে পঢ়া আহচোন ধৰিছে। পাপা উঠি আহিলে নেকি? মই আহিম আকৌ পঢ়াবলৈ যাম, কি পঢ়িছেনে? পূজা ধুম ধুনা জ্বলাবা, বেচেৰা চাগে মোৰ ওপৰতে খং দিছে, সি মোক কৈছে মা তুমি ককাক লগালা ন, মই বোলো মই নাই লগোৱা, ককাই নিজে কৈছে তই নিজে পঢ়ি যা বোলো অকণমান, নহ'লে কিতাপ চব পাহৰিয়ে থাকিব সি। বনাই হৈছেগে মুখখন ধুই আহিলোঁ, গৰমত থাকিব পৰা নাই, ইয়াৰ আগৰ পৰা হওঁতে ইমান ঠাণ্ডা পাইছিলোঁ নহয়, এইবাৰ ইমান গৰম পাইছোঁ, এয়া চব ঐ লুকাইছ কেলে, খানাটো বনাই হ'লগৈ আৰু, গৰম উঠিছে, ফেনখন লৈ লওঁ, মোৰ পগলা হৈ যাব মোলৈ। মাৰ চিৰিয়েল শেষ হোৱাগৈ নাই, চাই আছে আৰু 10টা বাজিলে উঠিব, তাৰপিছত উঠাৰ লগে লগে আৰু ভাতটো খাম, ভাতটো খাই শুই যাম, কাইলৈ ৰাতিপুৱাতে আকৌ উঠি পেলাই ভাবিছোঁ পৰঠাকে বনাম, পৰঠা খাই পেলাই গুচি যাম আৰু, আকৌ সেয়া নিয়ৰ কানা এইটো
আটাইতকৈ ডাঙৰ প্ৰব্লেম হ'ল আমাৰ গাড়ীখনৰ এচিটো বেয়া হৈ আছে। ভগৱানক প্ৰাৰ্থনা কৰিছোঁ ৰ'দ নিদিবা, নহ'লে মই মৰি থাকিম। আৰু মোক বিশেষকৈ এলাৰ্জিটোৱে বিৰাট দিগদাৰ কৰে, ছান এলাৰ্জি যিটো আছে নহয়, মোৰ কাৰ ছানস্ক্ৰীন আনিবলৈ পাহৰি থাকিলোঁ। চুৰ গ'লে লাঠি, বৰষুণ গ'লে জাপি বুলি যে কয়, একদম মোৰ ক্ষেত্ৰত হয়েই সেইটো কথা পাহৰি থাকিলোঁ। এতিয়া কাইলৈ যাব লগা আগত, এতিয়া ৰাতি 9:30 বজাত মনত পৰিলোঁ লাভডাল কি হ'ব বাৰু, বজাৰলৈ যাওঁতেও মনত নপৰিলে। আজি আৰু মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ। আপোনালোকৰ আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু চাওক, আপোনালোকে যদি ছান এলাৰ্জিৰ কাৰণে কিবা ঘৰুৱা নুস্কা জানে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এটা এটা লাইক কৰিব। আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকেচি ফেমিলি এজন মেম্বাৰ হৈ পৰক। এণ্ড টিল দা মাই নেক্সট ভিডিঅ', বাই বাই এণ্ড গুড নাইট। বাই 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 বাই।